Rana Goswami BJP লৈ আহিব না নাহিব মই না জানো কিন্তু যিটো খবৰ শুনি আছো মই Rana Goswami যদি ডাঙৰিয়ে যদি কংগ্ৰেছ সচাকে ত্যাগ কৰিছে মই BJP লৈ আহিলেতো বেয়া না পাম মই ভাল পাম Rana Goswami ডাঙৰিয়ৰ লগত একেলগে কংগ্ৰেছ কৰিছিল আৰু তেখেত এজন উজনি অসমৰ ভাল নেতা জৰহাটৰ খুব খবল নেতা আছিল জুৱাবাৰো মাত্ৰ কেইহাজাৰমান ভোটৰ বিৱৰণত তেখেত হাৰিছিল গতিকে তেখেতে যেটো কংগ্ৰেছত কষ্ট পাইছে আৰু কংগ্ৰেছত তেওঁলোকে কষ্ট পাবই একচুৱেলি কংগ্ৰেছৰ ৰকিবুল হোসেন ডাঙৰিয়াৰ যেটো দপদপনি কংগ্ৰেছৰ জেনেকৈ ৱাজিদ আলী চৌধুৰী ডাঙৰিয়াৰ দপদপনি ভূপেন বৰা ডাঙৰিয়া কেতিয়াবা নাইকিয়া হৈ যাব Rana Goswami আৰু আগতে নাইকিয়া হৈ গৈছে গতিকে কষ্টত থাকাতকৈ কংগ্ৰেছত কষ্ট থাকাতকৈ Rana Goswami ডাঙৰিয়া যদি বিজেপিলৈ আহে মই আদৰণি জনাম বিজেপিৰ এজন কাৰ্যকৰ্তা হিচাপে Rana Goswami বিজেপিলৈ আহিব না নাহিব মই নাজানো কিন্তু যিটো খবৰ শুনি আছো মই Rana Goswami যদি ডাঙৰিয়াই যদি কংগ্ৰেছ সচাকে ত্যাগ কৰিছে মই বিজেপিলৈ আহিলেতো বেয়া নাপাম মই ভাল পাম Rana Goswami ডাঙৰিয়াৰ লগত একেলগে কংগ্ৰেছ কৰিছিল আৰু তেখেত এজন উজনি অসমৰ ভাল নেতা জৰহাটৰ খুব খবল নেতা আছিল জুৱাবাৰো মাত্ৰ কেইহাজাৰমান ভোটৰ বিৱৰণত তেখেত হাৰিছিল গতিকে তেখেতে যেটো কংগ্ৰেছত কষ্ট পাইছে আৰু কংগ্ৰেছত তেওঁলোকে কষ্ট পাবই একচুৱেলি কংগ্ৰেছৰ ৰকিবুল হোসেন ডাঙৰিয়াৰ যেটো দপদপনি কংগ্ৰেছৰ যেনেকৈ ৱাজিদ আলী চৌধুৰী ডাঙৰিয়াৰ দপদপনি ভূপেন বৰা ডাঙৰিয়া কেতিয়াবা নাইকিয়া হৈ যাব Rana Goswami আৰু আগতে নাইকিয়া হৈ গৈছে গতিকে কষ্টত থাকাতকৈ কংগ্ৰেছত কষ্ট থাকাতকৈ Rana Goswami ডাঙৰিয়া যদি বিজেপিলৈ আহে মই আদৰণি জনাম বিজেপিৰ এজন কাৰ্যকৰ্তা হিচাপে Rana Goswami বিজেপিলৈ আহিব না নাহিব মই নাজানো কিন্তু যিটো খবৰ শুনি আছো মই Rana Goswami যদি ডাঙৰিয়াই যদি কংগ্ৰেছ সচাকে ত্যাগ কৰিছে মই বিজেপিলৈ আহিলেতো বেয়া নাপাম মই ভাল পাম Rana Goswami ডাঙৰিয়াৰ লগত একেলগে কংগ্ৰেছ কৰিছিল আৰু তেখেত এজন উজনি অসমৰ ভাল নেতা জৰহাটৰ খুব খবল নেতা আছিল জুৱাবাৰো মাত্ৰ কেইহাজাৰমান ভোটৰ বিৱৰণত তেখেত হাৰিছিল গতিকে তেখেতে যেটো কংগ্ৰেছত কষ্ট পাইছে আৰু কংগ্ৰেছত তেওঁলোকে কষ্ট পাবই একচুৱেলি কংগ্ৰেছৰ ৰকিবুল হোসেন ডাঙৰিয়াৰ যেটো দপদপনি কংগ্ৰেছৰ যেনেকৈ ৱাজিদ আলী চৌধুৰী ডাঙৰিয়াৰ দপদপনি ভূপেন বৰা ডাঙৰিয়া কেতিয়াবা নাইকিয়া হৈ যাব Rana Goswami আৰু আগতে নাইকিয়া হৈ গৈছে গতিকে কষ্টত থাকাতকৈ কংগ্ৰেছত কষ্ট থাকাতকৈ Rana Goswami ডাঙৰিয়া যদি বিজেপিলৈ আহে মই আদৰণি জনাম বিজেপিৰ এজন কাৰ্যকৰ্তা হিচাপে Rana Goswami বিজেপিলৈ আহিব না নাহিব মই নাজানো কিন্তু যিটো খবৰ শুনি আছো মই Rana Goswami যদি ডাঙৰিয়াই যদি কংগ্ৰেছ সচাকে ত্যাগ কৰিছে মই বিজেপিলৈ আহিলেতো বেয়া নাপাম মই ভাল পাম Rana Goswami ডাঙৰিয়াৰ লগত একেলগে কংগ্ৰেছ কৰিছিল আৰু তেখেত এজন উজনি অসমৰ ভাল নেতা জৰহাটৰ খুব খবল নেতা আছিল জুৱাবাৰো মাত্ৰ কেইহাজাৰমান ভোটৰ বিৱৰণত তেখেত হাৰিছিল গতিকে তেখেতে যেটো কংগ্ৰেছত কষ্ট পাইছে আৰু কংগ্ৰেছত তেওঁলোকে কষ্ট পাবই একচুৱেলি কংগ্ৰেছৰ ৰকিবুল হোসেন ডাঙৰিয়াৰ যেটো দপদপনি কংগ্ৰেছৰ যেনেকৈ ৱাজিদ আলী চৌধুৰী ডাঙৰিয়াৰ দপদপনি ভূপেন বৰা ডাঙৰিয়া কেতিয়াবা নাইকিয়া হৈ যাব Rana Goswami আৰু আগতে নাইকিয়া হৈ গৈছে গতিকে কষ্টত থাকাতকৈ কংগ্ৰেছত কষ্ট থাকাতকৈ Rana Goswami ডাঙৰিয়া যদি বিজেপিলৈ আহে মই আদৰণি জনাম বিজেপিৰ এজন কাৰ্যকৰ্তা হিচাপে